বাই বাই গোলাঘাট চাহ বাগান এঘণ্টা ওচৰা ওচৰি ৰখাই দিছে মানে হেল্ল' নমস্কাৰ বন্ধুসকল, কি খবৰ? আশা কৰিছোঁ আপোনালোকৰ ভালে। বৰ্তমান মোৰো ভালে। মই বিশ্বজিত, আপোনালোকে চাই আছে BJMT ব্লগ। সকলোকে মোৰ ফালৰ পৰা গুড মৰ্ণিং। দেখিছে অলপ ৰেডি হৈ আছোঁ, ফুৰিব যাবলৈ যাম ট্ৰেইনেদি। আৰু ট্ৰেইনেদি আজিলৈকে গৈ পোৱা নাই, সেইটো ছাইডে বাছেদি গৈছোঁ, ট্ৰেইনেদি যোৱা নাই। চ' আজি ফাৰ্ষ্ট মোৰ এইটো ট্ৰেইনেদি যাত্ৰা হ'ব। ত' কেনেকুৱা লাগে ট্ৰেইনত গৈ, ফাৰ্ষ্ট টাইম যাম। চ' সেইটো কাৰণে ভাবিলোঁ ময়ো যাত্ৰা কৰোঁ আৰু আপোনালোককো যাত্ৰা কৰাওঁ। গোলাঘাট ষ্টেচন যাম, 4টা বজাত ট্ৰেইন আছে, বাজিছে 3:30 আৰু এতিয়া যাম গোলাঘাট ষ্টেচন আৰু লাষ্ট ষ্টপেজ ডিব্ৰুগড়, তালৈকে যাত্ৰা কৰিম। ভাবিছে এতিয়া বেলেগ একো নেদেখাওঁ, একেবাৰে আপোনালোকক লগ পাই আছোঁ ষ্টেচনত, গোলাঘাট ষ্টেচনত। আৰু নগলক যাত্ৰা আৰম্ভ কৰোঁ। এতিয়া পাই গ'লোহি ট্ৰেইন একদম, আমিও পাইছোঁ, ট্ৰেইনো সোমাই গ'ল আৰু এতিয়া গোলাঘাট পাই গ'লোঁ। এতিয়া গোলাঘাটৰ পৰা এৰিবলৈ হ'ল ট্ৰেইন, গোলাঘাট এৰি দিলে আৰু ট্ৰেইন। এতিয়া গৈ আছোঁ, ইয়াৰ পিছত কি ষ্টপেজ পায় জনাই গৈ থাকিম আপোনালোকক। গোটেই আন্ধাৰ ৰাতিপুৱা হৈছে আৰু এইটো মোৰ এইফালে প্ৰথম জাৰ্ণি হ'ব, এইটো ফাৰ্ষ্ট জাৰ্ণি। বাই বাই গোলাঘাট। কি ষ্টপেজ পায় জনাই গৈ থাকিম। পুৰা টোপনি পুৰা হৈ আছে আৰু চব বলবমৰ পাৰ্টি। এতিয়া পাম নুমলীগড় ৰাখিছে এতিয়া, ইয়াৰ পিছত ৰাখিব খুমটাই। নুমলীগড় ষ্টপেজ চিৰিয়াখানা 1 মিনিট ৰাখিছে, মাৰিলে এতিয়া ট্ৰেইন এৰিলে। আৰু এইখন নাগালেণ্ড এক্সপ্ৰেছ হয়, আৰু এইখন ট্ৰেইন গুৱাহাটীৰ পৰা একেবাৰে ডিব্ৰুগড় বাণিপুৰলৈকে যায়। আৰু এইখন গুৱাহাটীৰ পৰা এৰে ৰাতি 8:45, ৰাইট টাইম। কেতিয়াবা লেট হৈ যায়, সেইটো বেলেগ কথা, কিন্তু আৰু ডিব্ৰুগড় বাণিপুৰত সোমাইগৈ 10:20, এইটো ৰাইট টাইম। আৰু গোলাঘাটত আপোনাৰ 4:12। টিকেটৰ প্ৰাইচ হৈছে গোলাঘাট ডিব্ৰুগড় টিকেটৰ দাম হৈছে 90 টকাকৈ। যোৰহাট টাউনলৈকে যিকেইটা ষ্টেচন আছে গোটেইকেইটাতে ৰাখিব। তাৰপিছত যোৰহাট টাউনৰ মৰিয়নি পাম, তাৰপিছত সেইফালে যাম। সেইটো চাইডে এবাৰ প্ৰথম আহিছোঁ এখন ট্ৰেইনত, বাছেদিতো গৈছোঁৱে কিন্তু ট্ৰেইনেদি যোৱা নাই, সেইকাৰণে এবাৰ ট্ৰেইনেদি যাত্ৰা কৰি চাবলৈ আহিছোঁ। আৰু খালি মই এইটো ৰাস্তাত যোৱা নাই যিটো তিতাবৰ হৈ যায়, এইটো গোলাঘাটৰ পৰা হয় নুমলীগড়, সেইটো চাইডে আহিছোঁ। তাৰপিছত ফাৰ্ষ্ট টাইম আহিছোঁ, ত' সেইটো কাৰণে ক'ত কি আছে একো গম নাপাওঁ। ত' এতিয়া গৈ আছোঁ, এতিয়া দেখি গৈ থাকিম, এইটো ঘৰ হৈ আহি আছে। ত' লাগি আহিছে আৰু এটা ঠাণ্ডা বতাহ এটা মাৰি আছে, একদম সঁচাকৈ ভাল লাগিছে। খুমটাই পাই গ'লোহি ষ্টেচন, খুমটাই ষ্টেচন। মানুহ আছে বাৰু, বহুত আগলৈ লৈ গৈছে ষ্টেচন। ক'ৰবাত থাকে ট্ৰেইন এৰিলে, দেখিছেনে? বেছি সময় নাই ৰখা, মানে 1 মিনিটো ৰখা নাই মানে ট্ৰেইন ৰখা। ট্ৰেইন এৰি দিলে। ট্ৰেইনখন দীঘল আছে বাৰু, 10-12টামান দবা হ'ব লাগে। ইয়াত কোনো নাই ষ্টেচনত। এয়া পাইছেহি বাদুলিৰ পৰা, কুঁৱলীৰ নিচিনা হৈ আছে আগত। এতিয়া ট্ৰেইন এৰি দিলে বাদুলিৰ পৰা মানুহ আছে ৰাঙলী টিং। বৰুৱা বামনগাঁও। ইয়াতে মানুহ অলপ আছে, স্কুল।
আহিলে এতিয়া গৈ বন্ধা ষ্টেচন বন্ধা ষ্টেচন পাইছোঁ আৰু চাহ বাগান গোটেই চাহ বাগান আপাৰ আছামলৈ যিমানে উঠি আহিব যিমানে আপলে আহিব মানে উজনি অসমলৈ চাহ গছ পাই গৈ থাকিব ধুনীয়া দেখিছে কিমান ডাঙৰ যথেষ্ট ডাঙৰ ভালুকমাৰা মানুহ নাই কেনে ভালুকমাৰা ভালুকমাৰাৰ পৰা আহিছে আৰু ট্ৰেইন নেক্সট ষ্টপেজ হ'ল যোৰহাট টাউন যোৰহাট টাউন সোমাই গ'লো নহয় ষ্টেচনে হয় ষ্টেচনে নামিলোহে আৰু ইয়াত মানুহ আছে যথেষ্ট দেখিছে সমাগম লাগিছে আৰু ইয়াতে যোৰহাট টাউনৰ ষ্টপেজৰ ছেকেণ্ড প্লেটফৰ্মটো এইটো 3টা লাইন আছে ইয়াতে ইয়াতে অলপ টাইম ৰাখিছে মানে কিয় ট্ৰেইন সোনকালে সোমাই গ'ল যোৰহাট টাউনৰ ষ্টেচনত ৰাইট টাইমতকৈ আগত আহি সোমাই গ'ল সিগনেল নিদিলেতো যাব নোৱাৰে যেটো টাইমত ওলাই যাবলৈ ট্ৰেইন সেই টাইমতে ওলাই যাব লাগিছে যিমান আগতে আহি সোমায় তেতিয়াও যাব নোৱাৰে ইয়াত মানে কমত 10 মিনিটমান আগতে আহি সোমাই গ'ল ট্ৰেইনত কেতিয়াবা লেট বহুত হয় নহয় বহুত ফাৰ্ষ্ট আহিছে মানে এখন ট্ৰেইন মানে বহুত সোনকালে সোমোৱাই দিছে নহ'লে কেতিয়াবা 2 ঘণ্টা 3 ঘণ্টা লেট মানে ভাবিব লগা হৈ যায় মানে ইমান লেট কৰিছে আৰু যোৰহাট টাউনৰ পৰা এতিয়া ট্ৰেইন আহিলে এতিয়া গৈ আছোঁ আৰু ইয়াৰ পিছত নেক্সট ষ্টপেজ আছে চিনেমা পাই গ'লে চিনেমা ষ্টেচন এইটো মানুহ আছে যেনিবা বৰ বেছি নাই আমাৰ ষ্টেচন পাইছোঁহি আৰু ইয়াৰ পিছত পাম মৰিয়নি জংচন পাই গ'লোহি আৰু মৰিয়নি জংচন 2 নম্বৰ প্লেটফৰ্ম সোমাইছে মৰিয়নি জংচনত 2 নম্বৰ প্লেটফৰ্ম
বৰষুণ দিছে বহুত বেয়াকৈ বৰষুণ দি আছে জ বৰষুণ দি আছে চাহ আৰু কেক লৈ লৈছোঁ খাবৰ কাৰণে একদম কিবা লাগি গ'ল আহি ট্ৰেইন আহিলে আৰু মৰিয়নিৰ পৰা ষ্টপেজ যাব আমগুৰি জংচন মৰিয়নি জংচন বাই বাই আহি পাই গ'লোহি আমগুৰি জংচন আমগুৰি জংচন এৰি দিলে আৰু এতিয়া গৈ আছোঁ একেবাৰে ইয়াৰ পিছত পাম শিমলুগুৰি জংচন শিমলুগুৰি জংচন পাই গ'লো শিমলুগুৰি জংচন ইয়াতো যথেষ্ট মানুহ আছে শিমলুগুৰি জংচন আহি পাই গ'লোহি শিমলুগুৰি জংচন যেতিয়া মই সৰু আছিলোঁ দেউতাই মোক ইয়াত লৈ আহিছিলে ট্ৰেইন দেখাবৰ কাৰণে লৈ আহিছিলে প্ৰথম ট্ৰেইন দেখাবৰ কাৰণে ইয়াতে মই তেতিয়া ট্ৰেইন নামটো শুনিছিলোঁ ট্ৰেইনো মানে ট্ৰেইন গাড়ীখন কেনেকুৱানো দেখিবলৈ ট্ৰেইনখন কেনেকুৱা দেখিবলৈ একচুৱেলি মই গমেই নাপাইছিলোঁ কিমান দীঘল কেনেকুৱা চ' তেতিয়া ইয়ালৈ লৈ আহিছিলে মোক প্ৰথম ট্ৰেইন ইয়াতে চাইছিলোঁ আৰু তেতিয়া দেখি ভয়ো লাগিছিল আৰু মোক কৈছিলে তেতিয়া ৰাখিছিলে ট্ৰেইনখন তাৰপিছত কৈছে বহুত মোক কৈছে তেতিয়া কিন্তু মোৰ উঠিবলৈ সাহস হোৱা নাছিলে দেউতাই উঠিম বুলি কৈছিলে তেতিয়াও মোৰ সাহস হোৱা নাই যে উঠোঁ মই দেউতাৰ লগত নাই মই নুঠোঁ মোক লৈ যাব মানে তেনেকুৱা ধৰণৰ মানে এটা সৰুকালৰ এটা ভয় আছিলে কিন্তু তেতিয়া আৰু ভালো লাগিছিলে ভয় যিমান খাইছিলোঁ ভালো লাগিছিলে মানে ভয় ভাল চব একদম একেলগতে আহি গৈছিলে যিয়ে নহওক আৰু আজি সেই বহুত বছৰৰ মূৰত আজি শিমলুগুৰি জংচনত ভৰি দিছোঁ সঁচাকৈ বহুত ভাল লাগিছে একদম সৰুকালৰ সেই দৃশ্যটো একেবাৰে মোৰ চকুৰ আগত আজি ভাঙি আহিছে মানে একদম বহুত ভাল লাগিছে মই বেক কেমেৰা দি দেখাই দিছোঁ চাই লওক এক নম্বৰ প্লেট যথেষ্ট মানুহ আছে মাকজনী আহিছে হা মই ইয়াতে পপ খাইছিলোঁ তাৰপিছত মাকজনী ইটো সিটো বিচাৰি খুৱাই থকাৰ কাৰণে মই যেনিবা অলপ খাই যেনিবা এই কাগজখনত দি দিলোঁ ওপৰত আছিলে পোৱালিটোৰ কাৰণে কিন্তু এই মাকজনী আহি উঠি দিলে পৰি গ'ল তাৰপিছত এতিয়া সেই বুটলি নি সেই পোৱালিটোক খুৱাই আছে চাব দে কেনেকৈ খুৱাব সেই গৈছে নহয় উৰি গ'ল খালীকেইজনী এয়া খুৱাইছে সঁচাকৈ ভাল লগা এক দৃশ্য এই পাৰজনী আহি গ'ল এতিয়া জানো পাৰৰ লগত শিকিব পাৰে নে নোৱাৰে নাই আপত্তি নাই কামুৰিছে এই খুৱাব চাব দে ভাঙি খুৱাব মানে ভাল লাগিছে কিবা এটা চাই এক সুন্দৰ দৃশ্য আপোনালোকক দেখালোঁ এই দৃশ্যটো চাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব বহুত টাইম ৰাখি দিলে ইয়াতে ইণ্টাৰচিটি ক্ৰচিং আছে হেড এক্সপ্ৰেছ মানে 1 নম্বৰ আহি আছে 2 নম্বৰ প্লেটফৰ্ম এখন ট্ৰেইন এতিয়া আহিছে গুৱাহাটী দিলোঁ ইণ্টাৰচিটি এক্সপ্ৰেছ বহুত টাইম ৰখাই দিলে সেইখন দেখিছে ৰঙীয়া এক্সপ্ৰেছো আহি পাই গ'লে বহুত টাইম ৰখালে কৈছে না 1 ঘণ্টা ওচৰা ৰখি দিছে ইয়াতে এইটো ইণ্টাৰচিটি গ'ল পাৰ হয় তাৰপিছত এখন আহিছে
মানে এঘণ্টা ওচৰা-ওচৰি ৰখাই দিছে মানে ইমান টাইম মানে ট্ৰেইনত মই মানে আচৰিত হৈ গৈছোঁ মানে ইমান টাইম ৰখাই এতিয়া গৈ আছোঁ আৰু শিমলুগুৰিৰ পৰা এতিয়া এৰিলে এতিয়া শিৱসাগৰ টাউনত সোমাব শিৱসাগৰ টাউন ষ্টপেজত সোমাব তাৰপিছত মৰাণহাট তাৰপিছত ডিব্ৰুগড় দেখিছে ট্ৰেইনত জাৰ্ণি কৰাও ইমান সহজ নহয় একদম আমনি লগাই পঠিয়াই উপায় নাই আৰু শিমলুগুৰি জংচন এৰি দিলোঁ আৰু এতিয়া শিৱসাগৰৰ পৰা ওলাই দিলোঁ আৰু বেছি এজন 1 মিনিট ৰাখিছিলে আৰু বেছি টাইম ৰখা নাই আৰু এতিয়া শিৱসাগৰ গৈ আছোঁ বলবমৰ পাৰ্টি বহুত নামিলে এতিয়া আৰু একেবাৰে একদম মৰাণহাট তামাম পানী বাঢ়িছে দিচাঙৰ পানী তামাম বাঢ়িছে গোটেই বানপানী হৈ গৈছে আৰু তামাম বাঢ়িছে বে পানী বাপৰে গোটেই বানপানী হৈ গৈছে মৰাণহাট পাই গ'লোঁ মৰাণহাটৰ পৰা আহিছে আৰু এইটোৱে লাষ্ট ষ্টপেজ আছিলে ডিব্ৰুগড় পোৱাৰ আগত এয়া মৰাণহাটৰ ষ্টপেজ চাই লওক ষ্টপেজটো বেয়া নহয় বাৰু দেখিবলৈ ধুনীয়াই বহুত ধুনীয়াকৈ বনাই ৰাখিছে চাফ চিকুণ আছে ভাল লাগিছে ষ্টপেজটো দেখি অভাৰব্ৰিজটো বেয়া লগা নাই দেখি অভাৰব্ৰিজটো চাব লাগে কি ধুনীয়া অভাৰব্ৰিজটো একদম ধুনীয়াকৈ বনাই আছে মৰাণহাটৰ পৰা এতিয়া আৰু শেষ একেবাৰে একদম ডিব্ৰুগড়ত লগ পাই আছোঁ আপোনালোকক আহি পাই গ'লোহি ডিব্ৰুগড় চব কিমান ডাঙৰ জংচন হয় এইটো একদম লাষ্ট জংচন আৰু একদম চিপ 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 বৰষুণ দি আছে আজি বৰষুণ নাহিবই চাগে কিমান ট্ৰেইন ৰখি আছে দেখিছে ডিব্ৰুগড় পাই গ'লোঁ দেখি ভাল লাগিছে বাৰু দেই এইখনে ট্ৰেইন আছিলে আহি পাই গ'লোঁ বাণীপুৰ জংচন মানে ইয়াক বাণীপুৰ হয় জেগাডোখৰ আৰু ইয়াতে ডিব্ৰুগড় বুলি নাম দি ৰাখিছে এতিয়া গৈ আছোঁ অভাৰব্ৰিজেদি চব কি ধুনীয়া জংচন ডিব্ৰুগড় বাণীপুৰ চব সঁচাকৈ বৰ ধুনীয়া ষ্টপেজ বহুত ধুনীয়া জংচন হয় একদম ভাল লাগি গৈছে এইটো জংচনটো ডিব্ৰুগড়
বাণীপুৰৰ ইয়াত দেখালোঁ যাওঁ ডিব্ৰুগড়লৈকে আহি আৰু ইমানেই আছিলে আজিৰ ভিডিঅ'টো আৰু যদি ভাল লাগিল আপোনালোকৰ ভিডিঅ'টো চাই তেতিয়া লাইক কৰিব কমেণ্ট কৰিব আৰু যিসকলে নতুনকৈ মোৰ চেনেলটো ভিজিট কৰিছে তেতিয়া তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ভুলতো নাপাহৰিব লগতে লাগি থকা বেল এখন টিপি ৰাখোঁ আকৌ নতুনকৈ ভিডিঅ' সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈ বাই